মোৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি এই ভিডিঅ'টোৰ মাধ্যমত সমীকৰণ কেনেকৈ সমাধান কৰে হা তাকে আমি চাম। প্ৰথমতে ইয়াত এটা সমীকৰণ দিয়া গৈছে, 4x + 5 = 21। এতিয়া কথা এটা হ'ব ইয়াতে যে ছাৰ সমীকৰণ মানে আমি কি কৰিব লাগে, এইটো তোমালোকে জানা। তথাপি মই একবাৰ কৈ দিছোঁ, সমীকৰণ মানে ইয়াতে এটা অজ্ঞাত ৰাশি আছে। সেই অজ্ঞাত ৰাশিটো কি? অজ্ঞাত ৰাশিটো হ'ল 4, এই এক্স। এই এক্স যিটো অজ্ঞাত ৰাশি, এই অজ্ঞাত ৰাশি এক্সৰ ভেলুবিলাক আমি ভেলুটো ওলাব লাগে, মূল্যটো ওলাব বা মানটো ওলাব লাগে। এতিয়া আমি কি কৰিম, এইটো এইটো সমান চিন আছে, গতিকে আমি ইয়াক এক্সটোক বাওঁফালে ৰাখি বাকীবিলাক সোঁফালে লৈ যাম। ইয়াত এটা নিয়ম আছে, নিয়মটো এনেকুৱা যে যেতিয়া নেকি সমান চিনৰ ওপৰত আপোনাৰ যদি পাঁচ থাকে, এই এই সংখ্যাটো এইফালে আনিলে মাইনাছ হ'ব, ইপিনে মাইনাছ থাকিলে এফালে প্লাছ হ'ব, ইপিনে পূৰণ থাকিলে ইপিনে হৰণ হ'ব, ইপিনে যদি হৰণ থাকে ইপিনে পূৰণ হ'ব। এই নিয়মটো মানে আমি মনত ৰাখিব লাগিব। হা, প্লাছ থাকিলে মাইনাছ, মাইনাছ থাকিলে প্লাছ, প্লাছ মাইনাছ উল্টাটো হ'ব, পূৰণ থাকিলে হৰণ, হৰণ থাকিলে কি হ'ব, পূৰণ। এই কথাখিনি আমি মনত ৰাখি পেলাই আমি এতিয়া আগবাঢ়িব লাগিব। হা, কথাখিনি মনত থাকিবনে? মই যে ক'লো প্লাছ মাইনাছ, পূৰণ হৰণ, পূৰণ থাকিলে হৰণ, প্লাছ থাকিলে মাইনাছ, মাইনাছ থাকিলে প্লাছ। এতিয়া আমি প্ৰথমতে কি কৰিম, আমি এনেকৈও দিব পাৰোঁ বা অৰ বুলি লিখিব পাৰোঁ, দেই এনেকৈ দিব পাৰোঁ বা আমি অৰ বুলি লিখিব পাৰোঁ। ইয়াতো সমান চিন দিব নোৱাৰোঁ কাৰণ ইয়াতো সমান চিন আছে, এইটো ভুল কৰে বহুতে, গতিকে আমি আমি এনেকৈয়ে দিলোঁ, ঠিক আছে। পিছত আমি বেলেগ অংকত অৰ বুলি দিম। এতিয়া আমি এনেকৈ বস্তুটো এনেকৈ পাতিম, কেনেকৈ, আমি এক্সটো বাওঁফালে ৰাখিব লাগিব। গতিকে প্ৰথমতে ষ্টেপ বাই ষ্টেপ কৰিব লাগিব। প্ৰথমতে আমি 4x ৰাখিলোঁ, এইটো 4x আছে, ৰাখি পেলাই আমি সমান চিনটো দিলোঁ, দি পেলাই ইয়াত কিমান আছে, এই বস্তু যেনেকৈ আছে আমি তেনেকৈ পাতি দিম। ইপিনে সমান চিনত এইফালে কি আছে, সোঁফালে 21, গতিকে আমি এই 21 পাতি দিলোঁ, হ'ল। ইপিনে যে প্লাছ 5 আছে, এই প্লাছ 5 এইফালে আনিব লাগিব নহয়, গতিকে এই প্লাছ 5 এইফালে অহাৰ লগে লগে কি হ'ব, মাইনাছ 5 হৈ যাব, হ'ল, ক্লিয়াৰ হ'ল কথাটো। এতিয়া চোৱা, আমি আকৌ কি কৰিম, আকৌ লিখা 4x, কাৰণ এইখিনি আমাক কৰিব বাকী আছে। ইজুকেল 21 5 গ'লে কিমান, হা, কিমান হ'ব, 16, হ'ল, এইটো আমি মাইনাছ কৰি দিলোঁ। এতিয়া আমাৰ এক্সৰ ভেলুহে ওলাব লাগে, গতিকে ইয়াতে আছে 4x, 4x ইজুকুৱেল যদি 16 হয় তেতিয়াহ'লে এক্স ইজুকুৱেল, তুমি এক্সটো এইফালে ৰাখা, ইজুকুৱেল এই 16 এইফালে পাতি লোৱা যেনেকৈ আছে। এতিয়া এই 4 এক্সৰ লগত কি হৈ আছে, 4 এক্সৰ লগত পূৰণ হৈ আছে, গতিকে এইফালে অহাৰ লগে লগে কি হ'ব, পূৰণটো কি হ'ব, হৰণ হ'ব, পূৰণটো কি হ'ব, হৰণ হ'ব, ৰাইট। গতিকে এইফালে আমি এইটো লৈ আহিলোঁ, এনেকৈ 4 লৈ আহিলোঁ, ইজুকুৱেল এইটো চোৱা, এক্স ইজুকুৱেল কি হ'ব, হা, 16 4 দি কৰিলে 4, গতিকে এতেকে এক্স ইজুকুৱেল 4, এইটোৱে হ'ব আমাৰ আনচাৰ। তাৰমানে এক্সৰ ভেলুটো ইয়াতে আমি সমাধান কৰি পেলাই কি পালোঁ, যে এক্সৰ ভেলুটো যদি 4 হয় তেতিয়াহ'লে তুমি দুইফালে সমান হৈ যাব। এতিয়া তোমাৰ অংকটো হৈছেনে নাই প্ৰমাণ কৰিব দিয়া, কেতিয়াবা প্ৰমাণ নকৰিলেও যদি কৰিব নিদিয়েও তুমি কি কৰিবা, এই এক্সৰ যিটো ভেলু হৈছে এক্সৰ ভেলু তুমি ইয়াতে বঢ়াই দিবা। এতিয়া আমি চাবা দেই, আমি প্ৰমাণ কৰি চাম, প্ৰমাণটো কি আছিলে, 4x + 5 = কিমান, 21, হ'ল। আমি এতিয়া এক্সৰ ভেলু কিমান পাইছোঁ, 4 পাইছোঁ, গতিকে 4 × 4 + 5 = 21, যদি দুইফালে সমান হৈ যায় তেতিয়াহ'লে আমাৰ অংকটো মানে শুদ্ধ। তোমালোকে এইটো এনেকৈ কৰি চাবা, যিবিলাকৰ অংকত অলপ কেঁচা, 4×4 কিমান, 16 + 5 = 21, 16 + 5 = কিমান, 21 = 21, তাৰমানে কি আমাৰ অংকটো কাৰেক্ট। এনেকৈ কৰি পেলাই একবাৰ সেই মানটো বঢ়াই পেলাই, এনে কেতিয়াবা অংকটো আহে পৰীক্ষাত, এনেকৈ নাহিলেও তোমালোকে ৰাফ কৰি পেলাই সেই এক্সৰ ভেলুটো ইয়াতে বঢ়াই দি পেলাই, এক্সৰ মানটো বঢ়াই দি পেলাই চাব পাৰা, যদি এই লেফ্ট হেণ্ড চাইড ইজুকুৱেল ৰাইট হেণ্ড চাইড বা বাওঁপক্ষ ইজুকুৱেল সোঁপক্ষ হৈ যায় তেতিয়াহ'লে আমি কি বুজি পাম, যে আমাৰ অংকটো কাৰেক্ট। যদি ভাল লাগিছে এটা লাইক দিবা, হা, আৰু কিবা যদি কমেণ্টছ থাকে কমেণ্টছ কৰিবা, মই খুব ভাল পাম। এতিয়া আমাৰ এই আজিৰ ভিডিঅ'টো ইমানেই, থেংক ইউ ভেৰি মাছ।